এই দুটাৰ গসাগু উলিয়াব লাগে কলন ইউক্লিডৰ কলন বিধিটো ব্যৱহাৰ কৰিবলৈ প্ৰথমতে আমি এই দুটা সংখ্যাৰ মাজত ডাঙৰটো কোনটো জানি ল'ব লাগে ডাঙৰটো হ'ব ইয়াত 3 8 2 2 0 এইটোক আমি এইটো ভাজ্য হ'ব এইটো ভাজক এইটো হৰণ কৰিম এনেকে 3 8 2 2 0 আমি প্ৰথমতে হৰণ কৰিম এইটো ভাজক এইবাৰ যাব এইটো ডাঙৰ সংখ্যা এইটো একেবাৰতে হৰণ যাব 1 এবাৰ গ'লে 196 হৰণ কৰিলে বিকল হ'ব 6 তাৰপিছত 8 এইটোতকে এইটো হৌ আৰু দুইটা নামি আহিব এতিয়া বাৰ যাব 9 বাৰ গ'লে হ'ব 4 6 8 এইটো বিকলে আহিব 8 তাৰপিছত এইটো থাকিলে হেৰি 15 15 আৰু এটা এই শূন্যটো নামি আহিব এতিয়া 5 বাৰ গ'লে হ'ব 9 এতিয়া আমি ভাগে শূন্য এই ভাগে শূন্য বলতে আমি যেহেতু ভাজক ললো ভাজকে আমি ভাগ কৰিলো এইটোৱে হ'ব এই দুটাৰ মাজৰ গৰিষ্ঠ সাধাৰণ উৎপাদক এইটোৱে হ'ব গৰিষ্ঠ সাধাৰণ উৎপাদক এইটো 8 2 2 0 সমান ভাজকটো ফাৰ্ষ্ট লিখিম 196 পূৰণ ভাগ কৰি লিখিম ভাগে কিমান থাকিলে শূন্য ভাগেটো ইয়াত লিখিম এতিয়া এইটোৱে এই দুটা গসাগু হ'ব গতিকে আমি এনেকে লিখিম লিখি দিব লাগে যেহেতু শূন্য হোৱাৰ স্থানত ভাজক আছিলে 198 গতিকে 198 আৰু 38,220 গৰিষ্ঠ সাধাৰণ উৎপাদক হ'ব 198
উম।